লক্ষণীয়ভাৱে দীঘল নেজ মূৰত টুপি পিন্ধি থকাৰ দৰে বিচিত্ৰ মুখমণ্ডল সৈতে কাজিৰঙাৰ পানবাৰীৰ বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চৌহদত এজাক টুপিমূৰীয়া বান্দৰ। 60-70 জনীয়া টুপিমূৰীয়া বান্দৰৰ জাকে 2-3টামান ভাগত বিভক্ত হৈ বিচৰণ কৰে সংৰক্ষিত বনাঞ্চলখনত। কেতিয়াবা বনাঞ্চল সংলগ্ন বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ চৌহদতো প্ৰৱেশ কৰে, যদিও কেন্দ্ৰটোৰ কোনো অনিষ্ট সাধন নকৰে। সাধাৰণতে জনসমাগমৰ পৰা আঁতৰি থকা শান্তিপূৰ্ণ টুপিমূৰীয়া বান্দৰৰ পৰা আঁতৰি থাকে মলুৱা বান্দৰ। শীতকালত টুপিমূৰীয়াৰ বৰণ সলনি হৈ মুগা বা সোণালী বৰণৰ হয়, যাৰ বাবে পৰ্যটকৰ বাবেও আকৰ্ষণীয় হৈ পৰে এই বান্দৰবোৰ। টুপিমূৰীয়া বান্দৰৰ জাকে কেতিয়াবা বিচৰণ কৰে 37নং ৰাষ্ট্ৰীয় পথৰ কাষত। পথৰ কাষত বিচৰণ কৰা টুপিমূৰীয়াই পথ অতিক্ৰম কৰোঁতে কেতিয়াবা বাহনৰ খুন্দাত আহত বা নিহত হ'বলগীয়াও হয়। এইটো যোনটো জাক CWRC কেম্পাছত দেখা পায় টুপিমূৰীয়া বান্দৰৰ মানে কেপ লাংগুৰৰ, এইটো পানবাৰীৰ ৰেচিডেণ্ট লাংগুৰ, পানবাৰীৰ এটা পপুলেশ্যন, পানবাৰী ৰিজাৰ্ভ ফৰেষ্টৰ। এটলিষ্ট টোটেল পপুলেশ্যনত মই যোনটো ইয়াতে অবজাৰ্ভ কৰিছোঁ 60-70মান আছে, 2-3টামান এনেকুৱা গ্ৰুপ আছে টোটেল মিলাই 60 জন। ট্ৰাইবিং পপুলেশ্যন আৰু ইয়াতে আহে, আমাৰ ইয়াতে ফাইকাছৰ প্লাণ্ট আছে, কিবা আছে। যিহেতু আপোনালোকে ইয়াতে দেখা পাব কেপ লাংগুৰটো চেণ্টাৰত যে মানুহৰ কাষতো আহে, মানে মানুহ থাকিলে ভয় নকৰে, কাৰণ ইয়াতে ডিষ্টাৰ্বেঞ্চ নাই, বাৰে বাৰে খেদা নহয় বা ই কৰা নহয়। কিন্তু ইয়াৰ বাহিৰে আৰু মুভ নকৰে, হিউমেন হেবিটেশ্যনৰ পিনি নাযায়। আৰু এটা ভাল এটা কাৰণ হ'ল যে টুপিমূৰীয়া যদি লেংগুৰকেইটা আহে ইয়াতে, তেনেহ'লে আপোনাৰ ৰেচেছ মেকাক যোনটো যোনটো মলুৱা বান্দৰ, মলুৱা বান্দৰবিলাক দূৰত থাকে, মানে মলুৱা বান্দৰবিলাক এইটো এৰিয়াত নাহে। তো এইটো আমাৰ কাৰণে এটা ছাপৰ্টিভ হয়, কাৰণ আমাৰ ফিডিং এৰিয়া কিবা এৰিয়াত মলুৱা বান্দৰ নোসোমায় ইহঁতৰ কাৰণে। আৰু ইহঁতে আমাৰ এনিমেলৰ ফুডছ, যেনেকুৱা মলুৱা বান্দৰে এনিমেল ফুড চুৰ কৰে বা কিবা কৰে, সেনেকুৱা একো নাই। ইহঁতে ওপৰত পাত খায়, মেইনলি লিফ ইটাৰ হয় আৰু ফ্ৰুটছ ইটাৰ হয়, যেনেকুৱা ফাইকাছ চাইকাছ হ'ব। সেইকাৰণে আমাৰ ডিষ্টাৰ্বেঞ্চ নাই, আহে, আমাকো ভাল লাগে চাই। নেশ্যনেল হাইৱে কিনাৰ দেখা পোৱা নেকি মাজলৈ কেতিয়াবা? নেশ্যনেল হাইৱে চাওক, এইবিলাক হায়াৰ কেনপিৰ এনিমেল, তো নেশ্যনেল হাইৱেৰ কিনাৰতো পাব আৰু পাৰ কৰাও পাব কেতিয়াবা। কিছু এক্সিডেণ্টেল কেছো হয়, নোহোৱা নহয়। সেইটোৱে যে কৰিডৰত সেইকাৰণে স্পীড লিমিট আছে, যদি মানুহে অলপ চাই চিন্তি চলায় মেবি এইটো এভইড কৰিব পৰা যাব, বহুত মিনিমাইজ কৰিব পৰা যাব। তো এই কেনপি যোৱাটো সিহঁতৰ কাৰণে এনেকুৱা, যেনেকুৱা আপোনাৰ হলক গিবেনবিলাক আছে, হলৌ বান্দৰ বান্দৰবিলাক, সেইবিলাক কেনপি যোৱাটো ভাল, কাৰণ তলত নমিলে বেছি ভালকৈ খোজকাঢ়িব নোৱাৰে বা দৌৰিব নোৱাৰে, সেইটো সময়ত এক্সিডেণ্ট হোৱাৰ চান্সেছ থাকে। চাওক, এই বান্দৰটো যিহেতু ইয়াৰ ৰেচিডেণ্ট পপুলেশ্যন, মানুহে চলে, আৰু এতিয়া কালাৰ আৰু ধুনীয়া হৈ যায়। এইটো টাইমত অলমষ্ট ব্ৰাউনিছ, ৰেড ব্ৰাউনিছ টাইপৰ এটা কালাৰ আহে, বিৰাট ধুনীয়া লাগে দেখাত, আৰু পোৱালিও জন্ম দিয়ে এইটো সময়ত। চিয়লি টুৰিষ্টে চাই বিৰাট ভাল পাব। পিয়ুষ দাস, লোকেলিটিন, কাজিৰঙা।